हितरे हेमे करती हितरे हेमे करती आमी माने उच्च किनर सुनी आसु तो गाय आसे हितरे हेमे करती आमी ख्यालत गाउ ख्याल देल जेटा माने रेवाज कहे तो राग तो आलाप कोई थके भोपाली एक्ट हो गेछे बागेसिये गेछे आलाप कय तार पिछत एटा समयत गानटोर समय অসমীয়া আধুনিক গানৰ আলাপ কৰা মই ভূপেন কথা শুনিলোঁ আলাপ কৰি আছে তাৰপিছত গানটো তেতিয়া ক'লে মই এটা গান লিখিছোঁ কণ্ঠৰুদ্ধ কোন সুগায়কৰ প্ৰভাৱ আনিব পৰা অথচ নোহোৱাই অৱধিধৰ মই যে নেতি সুধা কণ্ঠ সুধা কণ্ঠ সুধা কণ্ঠ মই যে নেতি সুধা কণ্ঠ মই যে নেতি সুধা কণ্ঠ তেওঁ সেই গম পালে এই বৰাৰ ঘৰত এই যে তেজপুৰৰ হেৰি বৰা মোৰ নাম আজিকালি নাম চাম বৰা হৈছে বৰাৰ ঘৰত আহি বহেহি কেতিয়াবা তেওঁ ৰবীন্দ্ৰ গোস্বামীৰ ঘৰত কেতিয়াবা এইটো কাৰ কাৰ ঘৰ দুৰ্গা গোস্বামীৰ ঘৰত আহি বহে কেতিয়া ফাংচনৰ সময় পাৰ হৈ যায় তেতিয়া টেলিফোন নাই মোবাইল নাই বিচাৰি ফুৰিলে মোবাইল নাই মোৰ জীৱনত জীৱ গাড়ী এখন লৈ সেইটা বিচাৰিব কাৰ ঘৰত আছে কাৰ ঘৰত বহি আছে আমেজ লৈ আছে তেওঁ ক'লে যে দীপালী অসুখ বেয়া খবৰ দীপালীয়ে গান গাব নোৱাৰে সেইকাৰণে বৰ বেয়া লাগে দীপালী মৰম কৰে আৰু দীপালী নিচিনা কণ্ঠ ক'ত আছে অসমৰ লতা মঙ্গেশকাৰ একো নাই এইবোৰ তুলনাও কওঁ মই কিন্তু দীপালী গ্ৰন্থৰ তুলনা নাই এতিয়া তেওঁ কণ্ঠৰুদ্ধ কোনো সু গায়িকা কিন্তু কথাটো বেয়া হ'ব বুলি গালে কণ্ঠৰুদ্ধ কোনো সু গায়ক প্ৰভাত আনিব পৰা অথচ নোগোৱা এটি অমৰ মই যে নীতি সুধা কণ্ঠ সুধা কণ্ঠ সুধা কণ্ঠ হিতরে হেমে কারতি হেমে কাহিতরে তাতি হেমে কাহেমে কারতি হিতরে হেমে কারতি হিতরে হেমে কারতি খাদ্যবিহীন কোনো খেতিয়ক ভাগি পৰা প্ৰজাতি উমি উমি জ্বলি থওঁ মই যে নেতি এই যে ভাগি পৰা প্ৰজাতি আমাৰ কোট আছে কম্বল আছে লেপ আছে চুৱেটাৰ আছে এনেকুৱাতো মানুহ আছে ৰাতি শুবলৈ কাপোৰ নাই ভূপেন্দ্ৰ গানৰ কথাটো কৈ আছোঁ বক্তব্য উমি সংখ্যালঘু কোনো সম্প্ৰদায়ৰ ভয়াত্ত মন্তি নুফুটা আৰ্তনাত নিজেই মই যে নেতি নিৰাপত্তা হওঁ নিৰাপত্তা হওঁ নিৰাপত্তা হওঁ মই যে নেতি নিৰাপত্তা হওঁ মই যে নেতি নিৰাপত্তা হওঁ হিতৰে হেমে কাৰতি মই গান নাগাওঁ মই গান গাবলৈ অহাও নাই গান গাবৰ কাৰণে পইচাও দিয়া নাই গতিকে অলপ ধেমালি কৰিছে তাৰে কথাটো হ'ল গানটো শুনি আছে গাই আছে মোক আজিকালি বহু ঠাইত মাতে গানৰ ডেমনষ্ট্ৰেশ্যন গানৰ গান এটা গোৱা গান এটা অন্তৰাল মই যে স্কুল কলেজ বা ইউনিভাৰ্চিটিত যাওঁ ক'ৰবাত কেতিয়া ডেমনষ্ট্ৰেশ্যন দিবলৈ যাওঁ মই এনেকুৱা কথা কিছুমান ক'বলৈ বিচাৰোঁ যাতে এটা মানুহ গান শুনিবৰ কাৰণে এটা মেণ্টেল মানসিক প্ৰস্তুতি গান শুনিবৰ কাৰণে প্ৰস্তুতি লাগে এই কথাটো ক'লে এতিয়া আপোনালোকে ভাবে এইটো কি কথাটো গান শুনিব লাগে নাচিব লাগে চকীত বোল ভাঙিব লাগে বাইকত খুন্দাকৈ গছত খুন্দাকৈ মৰিব লাগে আজিকালি গান সেইটোৱে পিপিয়নি সুৰসুৰণি আগতে গান আছিলে উদ্দীপিত মানুহৰ মন প্ৰাণ উদ্দীপিত হয় এটা গান অনুৰণিত হৈ থাকে সপ্তাহৰ পিছত সপ্তাহ আমি তেনেকৈ গান শুনি ডাঙৰ যেতিয়া খগেন মন্ত্ৰ